Hello everyone, welcome to my channel. আজিৰ এই ভিডিওটোত মই এটি ল্যাপটপৰ ওভাৰভিউ আপোনালোকক দেখাম বা ল্যাপটপটো সম্পৰ্কে আপোনালোকক জনাম। লগতে মই এই ল্যাপটপটো কিনিছো আৰু এই ল্যাপটপৰ পৰা ভিডিওটো এডিট কৰি আছো, বনাই আছো। প্ৰথমে মই ফ্লিপকাৰ্টৰ পৰা কিনিছো, যেহেতু গতিকে ফ্লিপকাৰ্টৰ ৱেবসাইটত লৈ গৈছো। এই ল্যাপটপটোৰ নাম হৈছে Realme Book Slim, যত i3 প্ৰসেসৰ 11 জেনাৰেশন, লগতে 8GB RAM, 256 SSD আছে আৰু লগতে Windows 10 আছে যদিও ই Windows 11 লৈকে আপোনাৰ ফ্ৰী আপডেট হ'ব। ইয়াত এনেদৰে ওভাৰভিউ আছে, ফুল মেটেল বডি হয় আৰু আপোনালোকে গমে পাই আছে যে যেতিয়া আপুনি এটা ফুল মেটেল বডি ল্যাপটপ ইউজ কৰিব, ই আপোনাক এপলৰ নিচিনাটো নকওঁ, কিন্তু আপোনাক প্ৰিমিয়াম ফিল দিব হ'ব। তো মই আৰু ডিটেইলছ ইয়াত নকওঁ, ভিডিওটোত আপোনালোকে দেখা পাব যে কেনেদৰে ল্যাপটপটো মই আনবক্স কৰিম আৰু লগতে ওভাৰভিউটো দেখাম যে ল্যাপটপটো হয় কেনেদৰে। লগতে ইয়াত অফাৰ প্ৰাইস বৰ্তমানে চলি আছে 44,999। ই কেইদিনমান আগতে অকমান কম আছিলে, আপোনালোকে গম পায় বিগ বিলিয়ন ডেজত। এতিয়াও বৰ্তমানে অফাৰ চলি আছে। এমআৰপি ইয়াত আছে 54,999, এমআৰপিত কৈও 10,000 কম এতিয়াও পাই আছে। মই আনবক্সিং কৰিব গৈছো। এইটো মোৰ ল্যাপটপটো আহি গৈছে, ৰিয়েলমিৰ ফালৰ পৰা বক্স আহিছে, ফ্লিপকাৰ্টৰ পৰা মই কিনিছিলো। বাকি ইয়াত আপোনালোকে দেখা পাই আছে ৰিয়েলমিৰ ব্ৰেন্ড আছে, লগতে ইয়াত ইনফৰমেশন আছে যে মডেলটোৰ নাম আছে, 8GB RAM আছে, 256 SSD, কালাৰ 14 ইঞ্চি হয় এটো, আৰু ইন্টেল i3 11 জেনাৰেশন। লগতে এমআৰপিটো দিয়া আছে 54,999। আপোনালোকে অফাৰ প্ৰাইসত অকমান কমত পাব। একেবাৰে আপোনাৰ এপলৰ ল্যাপটপৰ নিচিনা পেকিং কৰা হৈছে, নিট এণ্ড ক্লিন, বহুত ধুনীয়া পেকিং। ৰিয়েলমি বক্স, গতিকে ৰিয়েলমি বুক আমি এতিয়া আনবক্স কৰিম। মই আনবক্স কৰিব গৈ আছো। বক্সটো খোলাৰ লগে লগে আপোনালোকে প্ৰথমেই যি ল্যাপটপ আছে সেই ল্যাপটপটো দেখা পাব। ল্যাপটপটো বৰ্তমানৰ কাৰণে মই আপোনালোকক অকমান সাইডত ৰাখি দেখাই আছো। এইটোৱে ল্যাপটপটো বৰ্তমানৰ কাৰণে অকমান সাইডত ৰাখিছো। ইয়াৰ পিছত বক্সত আৰু কি আছে, বক্সটোত আপোনালোকে চাৰ্জাৰ পাব, যি একেবাৰে মোবাইলৰ চাৰ্জাৰৰ নিচিনা, টাইপ C পোৰ্ট আৰু 65 ওয়াটৰ চাৰ্জাৰ। গতিকে ভাল আপোনালোকৰ কেৰিং কৰাত বা যিকোনো জায়গাত লৈ যোৱাত সুবিধা হ'ব। লগতে ইয়াত টাইপ C টু টাইপ C কেবল দিয়া হৈছে। চাৰ্জিং কেবলডালো আপোনাৰ এইটো চাৰ্জাৰেৰে মোবাইল চাৰ্জ হ'ব বা মোবাইলৰ চাৰ্জাৰেৰে আপোনাৰ ল্যাপটপটো চাৰ্জ হৈ যাব, যদি 65 ওয়াটৰ চাৰ্জাৰ হয়। তথাপিও মই কম যে ল্যাপটপৰ লগত অহা চাৰ্জাৰটোৰে চাৰ্জ কৰিব লাগিব। ইয়াৰ পিছত আৰু কি আছে চাওঁ। ইয়াত আপোনালোকে পাব কুইক গাইড, যিবিলাক সকলোৱে নপঢ়ে, আৰু তো বেলেগ একো নাই। বক্সটোত মই ভালদৰে চালো আৰু একো নাই। এইখিনি আছিলে বক্সৰ কন্টেন্ট। এতিয়া মই বক্সটো অকমান সাইডত ৰাখি দিছো। মেইন ল্যাপটপ যা বেছি ইন্টাৰেষ্টিং থকা পাৰ্ট সেইটোৱে। ল্যাপটপটো খুলো, ল্যাপটপটো প্ৰথমে ৰেপখিনি খুলি দিছো, কভাৰটো খুলো, পেকেট আছে, বহুত ধুনীয়া পেকিং কৰিছে ৰিয়েলমি ফালৰ পৰা, বিগ থাম্বস আপ, ভাল কাম কৰিছে। যেতিয়া হাতত লোৱা হয় একেবাৰে লাইট ওয়েট, লগতে ফুল মেটেল বডি, গতিকে হাতত এটা ফিল আহে যে হয় এইটো এটা প্ৰিমিয়াম ল্যাপটপ বুলি। লগতে এইখিনি আপোনালোকে চাব যে পৰ্টবিলাক একেবাৰে কম, দুইফালে পৰ্ট দিয়া হৈছে দুটা। আৰু বাকি এইটো ল্যাপটপ মই এতিয়া অন কৰি আছো আৰু সেটআপখিনি কৰি দিম। সেটআপখিনি আপোনালোকে চাব। সেটআপখিনি কৰোঁতে মোৰ 2 পৰা 3 মিনিট লাগিছিলে। এইখিনি আপোনালোকৰ পৰ্ট চাব, ল্যাপটপটো একেবাৰে স্লিম, দেখাত বহুত ভাল লাগে। ইয়াতে এটা USB ফুল সাইজৰ পৰ্ট আছে, ইয়াতে টাইপ C পৰ্ট আছে। যদি আপুনি i5 ভাৰ্সন লয় তেতিয়াহ'লে লেটেষ্ট টাইপ C থান্ডাৰবোল্ট যাক কোৱা হয় সেইখিনি পাব। একেবাৰে পাতল স্ক্ৰীন, লগতে ফুল মেটেল বডি হোৱাৰ কাৰণে বহুত ভাল। এইটো এটা অন বটন। মই ল্যাপটপটো অন কৰি সেটআপ কৰিছো। সেটআপখিনি মই ফাষ্ট ফৰৱাৰ্ড কৰি দিছো যাতে সময় বাচিব। গতিকে সেটআপখিনি হৈ যাওক বহুত ধুনীয়াকে। এইখিনি সেটআপ কৰোঁতে আপোনাৰ হাৰ্ডলি 2 পৰা 3 মিনিট সময় লাগে, গতিকে মই এইখিনি ফাষ্ট ফৰৱাৰ্ড কৰি দিছো, সেটআপখিনি কৰি দিছো। একেবাৰে সিম্পল সেটআপ, আপোনাৰ নেম ইত্যাদি এইবিলাক দিব লাগে। এতিয়া সেটআপ হৈ গ'ল। ল্যাপটপটো এনেদৰে দেখা পাব। ল্যাপটপটো আপোনালোকৰ ফুল 2K ডিসপ্লে হয়, ডিসপ্লেৰ কাৰণে বহুত ভাল। লগতে আপোনাৰ ফিংগাৰপ্ৰিন্ট সেন্সৰ আছে, পাৱাৰ বটনটো ফিংগাৰপ্ৰিন্ট কুইক ৰেসপন্স, একেবাৰে সোনকালে হ'ব।
আপুনি যদি ফিংগাৰপ্ৰিণ্ট থকা ভাল লেপটপ ল'ব বিচাৰিছে তেতিয়াহ'লে ওৱান অফ দ্য বেষ্ট লেপটপ মই ৰিকমেণ্ড কৰিম কাৰণ ইয়াত আপোনালোকে চাব কিমান কুইক ৰেছপন্স হ'ব মই মোৰ ইউজাৰ আছে মই খালি জাষ্ট টাচ কৰিম লগে লগে আপোনাৰ আনলক হ'ব লেপটপটোৰ লগতে কিবোৰ্ডখন বেকলাইট আছে গতিকে কিবোৰ্ডৰ কাৰণে বহুত ভাল ডিসপ্লে অকমান গ্লসি হয় কিছুমানৰ গ্লসি ডিসপ্লে ভাল নালাগিব পাৰে মোৰ পাৰ্সোনালি মোৰ ভাল লাগে গ্লসি ডিসপ্লে মোৰ ভাল লাগে গতিকে মই ইয়াক ৰিকমেণ্ড কৰিছো লগতে ইয়াৰ বডি টু স্ক্ৰিন ৰেশিও হৈছে 3/2 গতিকে এখন আপোনাৰ এক্সেল শীট বা অফিস কামৰ কাৰণে মই আগত কৈ দিছো যে এইটো ল্যাপটপ গেমিং ল্যাপটপ নহয় এটো আপোনাৰ ডে টু ডে লাইফত যিমান টাস্ক আছে যেনে অফিসৰ কাম বা আপোনাৰ সৰু সৰু গেম ইত্যাদি চলি যাব কিন্তু আপোনাৰ মেইনলি এটো অফিচিয়াল কামৰ কাৰণে বহুত ভাল ল্যাপটপ লগতে আপোনাৰ বেকলাইট আছে আপোনাৰ ইয়াতে চাব কিবোৰ্ডখনত মই যেতিয়া প্ৰেছ কৰিছো F7 বটনটো প্ৰেছ কৰিলে কিবোৰ্ডৰ লাইট অন হ'ব আপুনি আন্ধাৰত টাইপিং কৰোতে এটো সুবিধা হয় আপোনালোকে দেখা পাইছে কিমান পাতল আপোনালোকে চাব পাৰিব ল্যাপটপটো হাতত ললে গম পাব যে এইখিনি পৰ্ট আছে দুটা পৰ্ট আছে ইয়াতে টাইপ সি হয় আৰু এটাত আপুনি থান্ডাৰবোল্ট পাব যদি i5 ভাৰ্সনৰ ল্যাপটপটো কিনে তেতিয়াহলে এইখিনি পাব মোৰ মতে i3 ভাৰ্সন বেষ্ট কাৰণ i3 11 জেনাৰেশনৰ ল্যাপটপ i5 ৰ প্ৰায় পুৰণা জেনাৰেশন বিলাকত কৈ বহুত ভাল পাৰফৰম্যান্স দিয়ে গতিকে এইখিনি আছিল ল্যাপটপটোৰ এনে ল্যাপটপটো অভাৱিও আপোনালোকে পুনৰবাৰ চাব পাৰিব হাতত লৈ লাইট ওয়েট আৰু প্ৰিমিয়ামনেস ফুল মেটাল বডি একেবাৰে ভাল কৈ ফিনিশিং কৰিছে আৰু এনে প্লাষ্টিকৰ ল্যাপটপ বিলাকত কৈ এই ল্যাপটপটো বহুত ভাল কাৰণ গোটেইখিনি ইনফৰমেশন আপুনি চাব গ্ৰিল আছে আৰু স্পিকাৰ দুটা আছে দুটা হাৰমনিয়াম স্পিকাৰ হয় বহুত ভাল স্পিকাৰ ইত্যাদি বেক সাইডত দিয়া হৈছে এটো কাৰণে বহুত ভাল থাম্বস আপ আৰু বাকি এটো চাব পাৰে মই হাতত লৈ দেখাই আছো আপোনালোকক কিমান লাইট ওয়েট আৰু অফিস ইউজৰ কাৰণে পাৰফেক্ট ল্যাপটপ বুলি মই কম ষ্টুডেন্ট লাইফৰ কাৰণেও এটো এটা ভাল ল্যাপটপ হ'ব আপুনি ডে টু ডে লাইফত যিমানখিনি কাম আছে ইন্টাৰনেট ব্ৰাউজিংৰ পৰা ইত্যাদি কৰি এক্সেল পাৱাৰ পইণ্ট ইত্যাদিৰ কাম অফিসৰ বিভিন্ন প্ৰকাৰৰ কাম এইখিনি আপুনি এই ল্যাপটপৰ অতি সহজে কৰিব পাৰিব লগতে ফিংগাৰপ্ৰিন্ট আছে গতিকে আপুনি সিকিউৰিটিৰ কাৰণে নিশ্চিত থাকক আৰু শাটডাউন কৰা বা অন কৰাৰ কাৰণে একেবাৰে কম সময় ল'ব আপোনাৰ এটো চাব মই শাটডাউন কৰি আছো হাৰ্ডলি 30 সেকেন্ড বা 20 সেকেন্ডৰ ভিতৰত শাটডাউন হৈ যায় এটো সব শাটডাউন হৈ গল বা অন কৰোতে তেনেকৈ 10 পৰা 30 সেকেন্ডৰ ভিতৰত সময় ল'ব তো ভিডিওটো মই ইয়াতে সমাপ্ত কৰিছো ভিডিও ভাল লাগিলে লাইক কৰি আৰু যদি মোৰ চেনেলত প্ৰথমবাৰৰ বাবে আহিছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ